हेलो एवरीवन, वेलकम टू जेनेरल स्टडीज यूट्यूब चेनेल। आज आम एनडीए एग्जाम जेनेरल नॉलेज किसान क्वेश्चन डिस्कस कर क्वेश्चन नेशनल डिफेंस एकेडमी एग्जाम 2014 आई यार प्रथम क्वेश्चन आसे फॉर हाउ लॉन्ग डिड कुरुक्षेत्र वार कंटिन्यू एन्सार 18 डेज। सब्सिडियरी एलायंस सिस्टम वाज स्टार्टेड बाय लॉर्ड वेलेस्ले हुई इज कॉल्ड द फादर ऑफ इंडियन रेनेसेंस ইজ নন আদার দ্যান রাজা রামমোহন রায়। হোয়াট ইজ দ্য কারেন্সি অফ সৌদি আরেবিয়া দ্যাট ইজ রিয়াল। দ্য ট্রেড নেম ফায়ারস্টোন ইজ এসোসিয়েটেড উইথ টায়ার অ্যান্ড টিউব কোম্পানি, এটার নাম আছে ফায়ারস্টোন। হোয়াট ইজ দ্য নেম অফ সুপার কম্পিউটার বিল্ড বাই IBM দ্যাট ইজ নাথিং বাট সিকোটা। দ্য নেম হিটাচি ইজ এ কম্বিনেশন অফ টু চাইনিজ ক্যারেক্টার হাই এন্ড টেকি মিনিং একচুৱেলি এনচাৰটো কুৱেশ্যনটো বোলে চাইনিজ নহয়, এইটো জাপানিজ হয়। সেইটোৰ মিনিং হৈছে ছান এণ্ড ৰাইজ। দ্য স্পৰ্টছ ৱেৰ কোম্পানী আডিডাস বিলংছ টু হুইচ কাউণ্ট্ৰি, সেইটো হৈছে এনচাৰ জাৰ্মানী। দ্য মেক্সিমাম লিমিট অফ ছাউণ্ড বিয়ণ্ড হুইচ এ পাৰ্চন কেন বিকাম ডিপ ইজ 85 dB। দ্য নেচাৰ অফ উইণ্টাৰ ৰেইনফল ইন নৰ্থ ৱেষ্টাৰ্ণ ইণ্ডিয়া ইজ চাইক্লনিক। প্লেনেটাৰী উইণ্ডজ কনচিষ্ট অফ doldrums, trade winds, westerlies, all of the above. এইবিলাক আমি নপঢ়ো কাৰণ এইবিলাক কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন, ইয়াৰ বেছি দৰকাৰ। NAV ইজ নৰ্মেলি ইউজ ইন ৰেচপেক্ট অফ স্কিমছ ফ্লোটেড বাই মিউচুৱেল ফাণ্ড। হু এমং দ্য ফলোয়িং হেজ বিন ডিক্লেয়াৰ্ড এজ দ্য বিজনেছমেন অফ দ্য ডিকেড, তেখেত হৈছে ৰতন টাটা। দ্য ৱাৰ বিটুইন ৰাছিয়া এণ্ড হুইচ অফ দ্য ফলোয়িং নেশ্যন ইন 2008 ইজ নৌন এজ আগষ্ট ৱাৰ, এইটো হৈছে জৰ্জিয়া। H1N1 ভাইৰাছ ইজ ৰেছপনচিবল ফৰ শ্বাইন ফ্লু। হু এমং দ্য ফলোয়িং কেন নেভাৰ বি উইনাৰ অফ নোবেল প্ৰাইজ, এ ৱৰ্ল্ড ফেমাছ মিউজিচিয়ান। হুইচ অফ দ্য ফলোয়িং কেন নট বি কল্ড এ হৰ্টিকালচাৰেল ক্ৰপ, এইটো হৈছে মুগ ডাল। হু এমং দ্য ফলোয়িং নেশ্যন চেলিব্ৰেটেড দ্য ফাৰ্ষ্ট ৰিপাব্লিক ডে অন 29 May 2009, এইখন হৈছে নেপাল। এইটো কুৱেশ্যনটো ফুল আছে, 21টো 35 হ'ব লাগিছিলে, কিন্তু আমি নিজৰ কাৰণে 25 দিব পাৰোঁ। হুইচ অফ দ্য ফলোয়িং নেমছ ইজ নট এছ'চিয়েটেড উইথ দ্য অপাৰেশ্যনছ অফ ডিফেন্স ফ'ৰ্চেছ ইন ইণ্ডিয়া, সেইটো হৈছে চাৰাছ। চাৰাছখন চিভিলিয়ান এয়াৰক্ৰাফ্ট হয়, মানে আমাৰ নৰ্মেল মানুহ অহা যোৱাৰ কাৰণে কৰা নাই, মিলিটাৰীৰ কাৰণে নহয়। সুখই MiG-29 Tejas এই তিনিটা মিলিটাৰী বা ডিফেন্সত আমাৰ ইউজ কৰা হয়। হুইচ অফ দ্য ফলোয়িং ইজ এ কেমিকেল ফাৰ্টিলাইজাৰ, মিউৰিয়েট অফ পটাছ। NSG, which of the following countries is not the member of nuclear supply group NSG, ekhon hoyse Iran. Which of the following nation is facing the heat of Darfur humanitarian crisis, that is Sudan. India has done an agreement with which of the following countries, which is also known as 123 agreement. 123 agreement ka nuclear deal hai aru korise ekhon US er logot. Which of the following awards is given by UNESCO to those who put their efforts in popularizing science in life? Science in life popularize kara karone ki award to diya hoyse Kalinga award. Eto current affairs question hai. World Investment Report is annually published by UNCTAD. What is the main constituent of biodiesel? Eto ethanol. Golden fleece. Which nation is called the land of golden fleece? That is Australia. WiMAX is related to which one of the following? It is a communication technology. Sports Injury Center in New Delhi. Which of the following is not a civilian award given by Government of India? It is a Kirti Chakra. Kirti Chakra kak diya defense thaka bilo. ISRO recently gave clearance for using which frequency band from satellite ফৰ ইণ্টাৰনেট অন ট্ৰেইনছ, ট্ৰেইনত ইণ্টাৰনেট ইউজ কৰিবলৈ কোনটো বেণ্ড ইছৰোৱে দিছে, এইটো হৈছে কু বেণ্ড। এমপ্লয়িজ প্ৰভিডেণ্ট ফাণ্ড EPF লঞ্চেছ নিউ ছাৰ্ভিচ অন 1 May 2012 ইজ, কোন কৰিছিলে সেইটো হৈছিলে ই চালান এণ্ড ৰিচিপ ফেচিলিটি। কুৱেশ্যন নম্বৰ 37, সুপ্ৰিম কোৰ্ট কেঞ্চেল অল 2G লাইচেঞ্চ অফ হুইচ অপাৰেটাৰ অন ফেব্ৰুৱাৰী। কুৱেশ্যন নম্বৰ 38, এইটো হৈছে কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন ডিছকাছ নকৰোঁ, এইটো ডিছকাছ নকৰোঁ, জুনিয়ৰ হকী নকৰোঁ। NCTC ষ্টেণ্ডছ ফৰ নেশ্যনেল কমিউনিকেশ্যন এণ্ড টেলিকম চেণ্টাৰ, এনচাৰটো নহয়, সেইটো হৈছে নেশ্যন কাউণ্টাৰ টেৰৰিজিম চেণ্টাৰ।
হু ইন্ট্রোডিউস ইংলিশ এডুকেশন ইন ইন্ডিয়ান অফিসিয়ালি, তেখেত হৈছে উইলিয়াম বেন্টিং। নেক্সট কুৱেশ্যনটো আছিলে দ্য ফাৰ্ষ্ট নেটৱৰ্ক ডেট ইনিচিয়েটেড দ্য ইণ্টাৰনেট ৱাজ আৰ্পানেট। এইটো কাৰেণ্ট এফেয়াৰ্ছ। লট ইজ দ্য নেম অফ এন এয়াৰলাইন অফ পোলেণ্ড। পি এইচ ভেলু অফ হিউমেন ব্লাড ইজ 7.40, শ্লাইটলি বেছি 47-48। এজ অফ ফিচেছ আৰ নৌন এজ ডেভনিয়ান। হুইচ অফ দ্য ফলোয়িং কাউণ্ট্ৰি ৱাজ দ্য হোষ্ট অফ ফাৰ্ষ্ট এছিয়ান য়োগা চেম্পিয়নশ্বিপ হেল্ড ৰিচেণ্টলি? থাইলেণ্ড। হু এমং দ্য ফলোয়িং ইজ হেডেড বাই জাষ্টিছ লোকেশ্বৰ সিং পাটনা? এইবিলাক কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন। আনন্দ পাই, বেটাৰ নৌন এজ আংকল পাই, হু ৰিচেণ্টলি ডাইড, ৱাজ এ ক্ৰিয়েটাৰ অফ হুইচ এমং দ্য ফলোয়িং কমিক ছিৰিজ? সেইখন হৈছে আমাৰ চিত্ৰাকথা আৰু টিংকাল। ইন হুইচ অফ দ্য ফলোয়িং ষ্টেটছ অফ ইণ্ডিয়া ইজ লোকেটেড টাইগাৰ ৰিজাৰ্ভ হুইচ ইজ অলছো এ ৱৰ্ল্ড হেৰিটেজ ছাইট? সেইটো হৈছে অসম। হু ইনভেণ্টেড দ্য বল পইণ্ট পেন? সেইটো হৈছে বিৰো ব্ৰাদাৰ্ছ। দ্য ৱৰ্ড সত্যমেৱ জয়তে ইনস্ক্ৰিপ্টেড বিলো দ্য বেচ প্লেট অফ এম্বলেম অফ ইণ্ডিয়া আৰ টেকেন ফ্ৰম? ক'ৰ পৰা লোৱা হৈছে? সেইটো মুণ্ডক উপনিষদ। এইবিলাক কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন ডিছকাছ নকৰোঁ, এইটো ডিছকাছ নকৰোঁ। এইটো এটা কুৱেশ্যন আছিলে, তিহাৰ প্ৰিজন বিকেম দ্য ফাৰ্ষ্ট জেইল ইন কাউণ্ট্ৰি টু এটেইন নিয়াৰ ট'টেল লিটাৰেচি এমং ইনমেটছ? কুৱেশ্যনটো কৈছে যে তিহাৰ জেইলত থকা যিবিলাক কয়দী থাকে সেইবিলাকৰ লিটাৰেচিৰ কাৰণে যি গভমেণ্টে স্কীম আনিছিলে, সেই স্কীমটোৰ নাম কি আছিলে? সেইটো আছিলে পঢ়ো এণ্ড পঢ়াও। মালাবাৰ 2012 ইজ এন এনুৱেল নেভেল এক্সাৰচাইজ কাৰ কাৰ? ইণ্ডিয়ান আৰু ইউ এছ এ। হাউ মেনি টাইমছ হেজ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি হেজ বিন ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া চ' ফাৰ? ওৱান্স। হোৱাট ইজ দ্য মটো অফ নেশ্যনেল কেডেট কৰ্পছ? সেইটো হৈছে একতা এণ্ড অনুশাসন, ইউনিটি এণ্ড ডিচিপ্লিন। টু মেজাৰ হাৰ্ডনেছ অফ মিনাৰেলছ হুইচ স্কেল ইজ ইউজ? সেইটো হৈছে মোজ। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু এড্ৰেছ দ্য ইউনাইটেড নেশ্যনছ ইন বিহাৰী ইন হিন্দী? ডেট ইজ অটল বিহাৰী বাজপেয়ী। হুইচ কো ফাউণ্ডাৰ অফ ইনফোচিছ ৰোট দ্য বুক ইমাজিনিং ইণ্ডিয়া আইডিয়াছ ফৰ নিউ চেঞ্চুৰি? সেইখন হৈছে নন্দন নীলকানি। হোৱাট টাৰ্ম ইজ ইউজ টু ৰিফাৰ দ্য লাৰ্জ নাম্বাৰ হুইচ ইজ ফৰ্মড বাই ৰাইটিং ডিজিট ওৱান ফলোড বাই 100 zeros? মানে একৰ পিছত এশটা জিৰ' লাগিলে সেইটোক আমি ক'ম গুগল। একৰ্ডিং টু হিন্দু মাইথলজি হুই ইজ দ্য গুৰু অফ দেৱাস? দেৱসকলৰ গুৰু কোন? বৃহস্পতি। হুইচ ইজ দ্য অনলি ষ্টেট ইন ইণ্ডিয়া টু হেভ এ কমন চিভিল কোড ইন ফোর্স? এখন হচ্ছে গোয়া। বিনলা ভিলেজ দ্য সিডিউল সাইট অফ ইন্ডিয়ান ন্যাশনাল ডিফেন্স ইউনিভার্সিটি ইন্দু ইজ ইন হুইচ স্টেট? হরিয়ানা। অ্যাপার্ট ফ্রম দিল্লি হুইচ আদার ইউনিয়ন টেরিটরিজ হ্যাজ ইটস ওন ইলেক্টেড বিধানসভা অ্যান্ড এক্সিকিউটিভ কাউন্সিল অফ মিনিস্টার হেডেড বাই চিফ মিনিস্টার? পন্ডিচেরি। হুইচ রিলিজিয়াস টিচার এস্টাব্লিশ ফোর ম্যাথস ইন ফোর কর্নার্স অফ কান্ট্রি এট বদ্রীনাথ নর্থ দ্বারকা পুরী শৃঙ্গেরি? তেখেত হৈছে আদি শংকৰাচাৰ্য। ইন হিউমেন বডি বাইল ইজ প্ৰডিউচ বাই হুইচ অৰ্গেন? এইবিলাক কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়, লিভাৰ। ইয়াৰ মাজতে আৰু এটা কথা কৈ থওঁ, যিসকল লোকে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰি লয়। আমাৰ এইটো চেনেলত বহুত ধৰণৰ কুৱেশ্যন আমি ডিছকাছ কৰোঁ। ইকনমিক্সৰ অলৰেডি আমি দুটা পাৰ্ট ডিছকাছ কৰিছোঁ, কাৰেণ্ট এফেয়াৰ্ছ কৰিছোঁ, আৰু আজি এন ডি আৰ কিছুমান কুৱেশ্যন দিছোঁ। নেক্সট আমি এ পি এছ চি কিছুমান কুৱেশ্যনৰ পৰা ডাইৰেক্ট লৈ আহিম আৰু আপোনালোকৰ লগত ডিছকাছ কৰিম। নেক্সট কুৱেশ্যন, হু ৰ'ট অষ্টাধ্যায়ী দ্য আৰ্লিয়েষ্ট এক্সিষ্টিং গ্ৰামাৰ অফ সংস্কৃত? নান আদাৰ দেন পাণিনি। ফোবছ এণ্ড ডেইমছ আৰ টু মুনছ নেচাৰেল ছেটেলাইটছ অফ হুইচ প্লেনেট? মাৰ্চ। গোলঘৰ, এ বিহাইভ শ্বেপড ষ্ট্ৰাকচাৰ বিল্ট ইন 1786 টু ষ্ট'ৰ গ্ৰেইনছ অফ ব্ৰিটিছ আৰ্মি ইজ লোকেটেড ইন হুইচ চিটি? ব্ৰিটিছ আৰ্মীসকলে তেখেতলোকে খাদ্যবিলাক ৰাখিবলৈ, ধৰক আমি থান বুলিয়ে ক'লোঁ, ৰাখিবলৈ এটা গোল ঘৰ বনাইছিলে। এই গোলঘৰটো ক'ত আছে? পাটনা। হুইচ ডিজিজ নেমড আফটাৰ এ জাপানিজ চিটি হুৱেৰ ইট ৱাজ ফাৰ্ষ্ট অবজাৰ্ভড ইজ কজড বাই চিভিয়াৰ মাৰ্কাৰী পইজনিং? মাৰ্কাৰী মানে হৈছে অসমীয়াত পাৰা। ক'ত হৈছিলে এইটো? মিনামাটা, জাপান। হুইচ মিনাৰেল ইজ ইউজ টু মেক দ্য প্লাষ্টাৰ অফ পেৰিছ? ডেট ইজ জিপচাম।
Who introduced the word robot for artificial workers in his science fiction play RUR in 1921? He is none other than Carell. It was a current affair. Juno is the name of NASA's mission to Jupiter. Which country won the first World Cup cricket? West Indies. Current affairs. Which of the following is a landlocked state? মানে হৈছে কোনো সাগৰ সাগৰ নথকা ওচৰত, সেইখন হৈছে বিহাৰত আছে আমাৰ, উৰিষ্যাত আছে, কৰ্ণাটকা আছে, চৰি গুজৰাটত আছে, উৰিষ্যা কৰ্ণাটকাত আছে, বিহাৰ এনচাৰ। হোৱাট ইজ দ্য নিউ নেম অফ ৰোডেছিয়া? নাথিং বা জিম্বাবৱে, এইটো নালাগে। দ্য লাষ্ট নবাব আৱাৰ্ড ৱাজিদ আলি শ্বাহ, এইটো নালাগে। কাৰেণ্ট এফেয়াৰ্ছ, কাৰণ সেই সময়ত আহি গৈছে, তো এইবিলাক কুৱেশ্যন এতিয়া নাহে আৰু। হুইচ অফ দ্য ফলোয়িং কাউণ্ট্ৰিজ হেজ ষ্টাৰ্টেড ইম্প'জিং ফেট টেক্স? এইটো ডেনমাৰ্ক, সেই সময়ৰ কুৱেশ্যন। হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট ট্ৰেইন চাৰ্ভিছ ইন ইণ্ডিয়া? ডেট ইজ বিবেক এক্সপ্ৰেছ। এইবিলাক কাৰেণ্ট এফেয়াৰ্ছ, কাৰেণ্ট এফেয়াৰ্ছ। দ্য ফাৰ্ষ্ট ষ্টেট অফ কাউণ্ট্ৰি হুৱেৰ অল দ্য ভিলেজ আৰ ইলেক্ট্ৰিফাইড, এইটো কাৰেণ্ট এফেয়াৰ্ছে হয়, আৰু এনচাৰটো হৈছে আপোনাৰ, এইটো হৈছে এনচাৰটো হাৰিয়ানা, এনচাৰ হাৰিয়ানা, য়েছ। হুইজ দ্য হুইজ ফেমাছ ফৰ দ্য নেম অফ হাৰিয়ানা কেশৰী? পণ্ডিত নিকিৰাম শৰ্মা। কুৱেশ্যন নাইণ্টি ফ'ৰ, এট হুইচ প্লেচ অফ হাৰিয়ানা ডিড এ বেটেল বিটুইন মহম্মদ ঘৰী আৰু পৃথ্বীৰাজৰ মাজত হোৱা বেটেলখনৰ 1991-92? সেইখন হৈছে আপোনাৰ হাৰিয়ানাতে আছে, হাৰিয়ানা, এইখন আমি বেটেল অফ টেৰেইন বুলি যিখন কওঁ, সেইখন হৈছে তাৰাৱাৰী। দ্য পেঞ্চন অফ, এইটো পলিটিকেল চেঞ্চুৰ কুৱেশ্যন, দ্য পেঞ্চন অফ হাইকোৰ্ট জাজেছ ইজ চাৰ্জ টু দ্য হাইকোৰ্টৰ জাজে যি পেঞ্চন পায় সেইটো কোনটো ফাণ্ডৰ পৰা পাইছে? সেইটো হৈছে কনচলিডেট ফাণ্ড অফ ইণ্ডিয়া। দ্য প্ৰেচিডেণ্ট এড্ৰেছেছ বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট এছেম্বল টুগেডাৰ, একেলগে পাৰ্লিয়ামেণ্টৰ যেতিয়া মানে প্ৰেচিডেণ্টে কেতিয়া দুটা হাউচকে এড্ৰেছ কৰে, সেইটো হৈছে ডিউৰি ফাৰ্ষ্ট ছিজন অফ ইচ জেনাৰ ইলেকশ্যন, প্ৰত্যেকবাৰ ইলেকশ্যন হৈ যোৱাৰ পিছত ফাৰ্ষ্ট ছিজন অফ ইচ জেনাৰ, প্ৰত্যেকটো ছিজনত আমাৰ বাজেট ছিজন বহে যি বহে, তেতিয়া সময়ত প্ৰথম যিটো ভাষণ হয় সেইটো প্ৰেচিডেণ্টে দিয়ে। দ্য প্ৰেচিডেণ্ট কেন ডিজল্ভ দ্য লোকসভা অন দ্য ৰিকমেণ্ডেশ্যন অফ অৰ এডভাইচ ফ্ৰম দ্য প্ৰাইম মিনিষ্টাৰ। দ্য পাৱাৰ অফ সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া টু ডিচাইড দ্য ডিছপুটছ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেট ফলছ আণ্ডাৰ, চেণ্টাৰ আৰু ষ্টেটৰ মাজত যদি কিবা ডিছপিউট হয়, মানে একদম চিম্পল ক'বলৈ কাজিয়া হয়, কিবা কথাত কাজিয়া এটা হৈ যায়, তেতিয়াহ'লে সেইটো হ'ব অৰিজিনেল জুৰিডিকশ্যনৰ আণ্ডাৰ। দ্য অথ অফ অফিচ ইজ এডমিনিষ্টাৰ টু দ্য গভৰ্ণাৰ বাই দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া। আজিৰ আমাৰ শেষৰটো কুৱেশ্যন, আৰু দ্য নেশ্যনেল ফ্লেগ ৱাজ এডপ্টেড বাই দ্য কনষ্টিটিউণ্ট এছেম্বলি অফ ইণ্ডিয়া অন 22 জুলাই 1947 এণ্ড ৱাজ প্ৰেজেণ্টেড টু দ্য নেশ্যন এট দ্য মিড নাইট ছিজন অফ দ্য এছেম্বলি অন 14 আগষ্ট 1947 অন বিহাফ অফ দ্য ওমেন অফ ইণ্ডিয়া। আশা কৰিছোঁ আপোনালোকে ভাল পাইছে কুৱেশ্যনকেইটা চাই পেলাই, আৰু এনেকুৱা কিছুমান কুৱেশ্যন আমালোক পঠিয়াব, আমি ডিছকাছ কৰিম, আৰু আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আগলৈ যাতে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকে। ধন্যবাদ।